প্লিজ পোকা পোকা এই গাল আমি পারিয়া না বটর গছরে ভোজ জলকিয়া আমি ভোজ জলকিয়া দি পুরা পিটিকি ব আরম্ভ কৰিছো আৰু বন নমস্কাৰ বন্ধু সকল মোৰ বিষ্ময় চেনেলৰ অনাগত লগলে আপোনালোক সকলোকে স্বাগতম জনাইছো এয়া আজি ব ব আৰু মই হেৰি এয়া মুনা সোনা লৈ গৈছো আমাৰ কলনীৰ ভিতৰতে হেৰ আম লাগি আছে আম পাৰিবলৈ যাওঁ আপোনালোক দেখাম বাৰু এয়া আমি আহি পাইছো সি গছডালৰ ওচৰলৈ আমাৰ গছডাল আমি দেখাই দিওঁ ৰ ঐ বুঢ়ী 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 আধা পকি আছে আধা অলপ কেঁচা কেঁচা হৈ আছে তো এয়া দাদা একদম দীঘল দাণ্ডাডাল লৈ আহিছে পাৰিবলৈ মিঠা নাই অ মিঠা বঢ়িয়া নহলে এই পকিছে মানে কিন্তু দেখাত কেঁচা হৈ আছে হয়নে অ এইটো পকা অ পকিছে এয়া বুটলিছেহে বুটলিছে এয়া দাদাক আমি একেবাৰে ক'ৰবাত উঠাই দিলোঁ পৰিছে কাল এয়া দাদাই কেনেকৈ হাকুটা বনাইছে আম পাৰিবলৈ বেলেগে শিকি ল'ব পাৰিব আকৌ ময়ে দেখা নাই আজিলৈকে ভালকৈ এনেকৈ মই খালি মাজতে ফালি দিওঁ এনেকৈ দাণ্ডাডালে এইটো আচলতে তাঁৰৰ বনাব লাগে পুৰা মোটা তাঁৰবিলাক হৈ গ'ল দাদাই নহা হ'লে আকৌ আমি ইমান আম পাৰিব নোৱাৰোঁ এতিয়া এয়া এক মোনা হ'ল আছে এটা মোনা আকৌ ভৰ্তি কৰি আছোঁ হোৱা নাই এতিয়ালৈকে বৰ একেবাৰে মানে আম ইমানে খাব ইচ্ছা দাদাক একে গছৰ ওপৰত উঠাই দিছে একেবাৰে টিঙত যাবগৈ নেকি এই উঠিয়ে গ'ল দেখোন বহি বহি পকা মুখাম কেঁচা মুখাম ভোট জলকীয়াৰ লগত কোনোবা আমাক চাগি চাই ভাবিছে এইকেইটা ৰাক্ষসকেইটা যি পাৰিছে দাদাই তো এই গাল আমি পাৰিয়া না আম গাল এতিয়া ইয়া বৌ একদম পানীৰ টেপ লগাই ধুবলৈ আৰম্ভ কৰিছে আৰু আমি দুইগৰাকীয়ে খামহে আজি আৰু আপোনালোকে চাই থাকিব আৰু অ যোনে যোনে খাই আহিব পাৰে তো আমি ইয়াৰ ভাগ কৰিলোঁ এইখিনি হ'ল পকা এইখিনি হ'ল কেঁচা তাৰপিছত আমি এতিয়া বৌ আৰু মোৰ ভাগৰ হেৰি হ'ব ভাগ বিতৰণ হ'ব পিৰা চিৰা লৈ বহিব লাগে এয়া বৌয়ে ভগাব আৰম্ভ কৰিছে দেই এইফালে এটা বৌ ভাগৰ এটা আপোনাৰ বেছি গ'ল নেকি আকৌ সৰ্বনাশ হৈ যাব এই মোৰ এঘাৰ হৈ গ'ল আমাৰ পকাখিনি ভাগ হৈ গ'ল ইমানখিনি ইমানখিনি ভাগ হ'ল আমাৰ এতিয়া কেঁচা অ পকাখিনি এতিয়া আকৌ বয়ে সেয়া কেঁচা ভাগ কৰি আছে আৰু মানে নিজৰ গছ নিজৰ ঘৰত থাকিলে লোভ লাগি নাথাকে ইমান পাৰিব মন নাযায় এতিয়া সদায় অহা যোৱা কৰি থাকোঁতে ৰাস্তাত দেখোঁতে দেখোঁতে লোভত পাৰিবলগীয়া হৈ গৈছে বয়ে বোলে আমাৰ সপোনে দেখি তাকে দেখি আহি পেলাই জমনি তো এয়া আমাৰ কেঁচাও ভাগ হৈ গ'ল অ দুটা দুটা আৰু এইকেইটা চাওক না এইকেইটাও ইমান ধুনীয়া সৰু সৰু হ'লেও কি মানে ধুনীয়া বুঢ়া বুঢ়া আমকেইটা কিউট এয়া বৌয়ে কলপাত কাটিবলৈ যাব দিব বেলেগ বেগাৰ চেগাৰ ওলাই লৈছে বৌহঁতৰ গছৰে ভোট জলকীয়া এটা লৈ আহিছে তাৰপিছত ইফালে পকা আমো আনিছে লগতে ইয়াৰ কেঁচা আম বৌয়ে ইয়াক কাটিব ঐ বা হেৰি বাহিৰৰ পৰা কেঁচা কিন্তু ইয়াৰ ভিতৰত পকা ন আমটো ধুনীয়া মিঠা হ'ব যি মানে আমি এনেকুৱা জুতি লগাই খাওঁ আপোনালোকৰ লোভৰ পানী পৰি যাব একদম অ' কেঁচা কিন্তু দেখাত ইমান ধুনীয়া ন অ' ভিতৰত ইমান ধুনীয়া পকা বকি আছো আমি গাড়ীত ইমানে লেট চোৱা না আমটো কেঁচা কিন্তু ভিতৰত চোৱাচোন এবাৰ তোমাৰ লোভ লাগি যাব ইমান ধুনীয়া টেঙা কি দেখা দেখোন টেঙা নালাগে দেখোন দেখা
ไอ้บ้าคิดดุนยาขมรนิเซโอบอย
เอ้ยเจ้ขนมตาลาบเลยมันจะเนี่ยปุริจิมันหุ่นยังแก่เฮริโกริเซ่ขามอริเซ่อ๋อจบมือเลยอ่ะอุ้ยบ่ปอนะข่ายเมลีรบบ่รบบ่อาทิตย์ละก็มันก็จะได้เฮ้ยอาบาริทตาลาจิบบ่เลยก็อิเซ่ดิเปล่าเปล่าโอ้ยเอบาร์ดเด็กคนกุเตกันเลยเคล้าทารีเอลากิบ่เอ็กเอ็กก็ตาทายได้ลากิบ่กุเตกันนี่